নকৈ দেখা পোৱা গৈছে এতিয়া বিৰোধী ঐক্য তেওঁলোকে একত্ৰিত হৈ আজি দেখা পোৱা গৈছে কাজিৰঙা লোক সমষ্টিৰ যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী আছে ৰজনা টিকিৰ বাসগৃহত তেওঁলোকে আজি মিলিত হৈছিল আৰু এক গুৰুত্বপূৰ্ণ তেওঁলোকে সভা অনুষ্ঠিত কৰিছিল আৰু এই মুহূৰ্তত তেওঁলোকৰ বাসগৃহৰ বাহিৰৰ মই পৰিৱেশটো দেখুৱাবলৈ মই যত্ন কৰিছোঁ। এয়া চাওক বিৰোধী ঐক্য সকলো উপস্থিত আছে, আমি কথাবোৰ যত্ন কৰিম। ৰজনা টিকি আছে আৰু বাকীসকল আছে, আমি সকলোৰে কথা পাতিম। বাইদেউ আজি যিহেতু এখন সভা অনুষ্ঠিত হ'ল, আপোনালোকৰ বিৰোধী ঐক্য সকলো লোক আছে, গতিকে কি সভা অনুষ্ঠিত হৈছে আৰু কি ধৰণে আপোনালোকৰ নিৰ্বাচনী তৎপৰতা হৈছে অকণমান জানিব যত্ন কৰিম। হয়, আজি মোৰ বাসগৃহত সকলো আমাৰ বিৰোধী ঐক্য মঞ্চ যি অসমৰ আছে সকলোকে মই নিমন্ত্ৰণ জনাইছিলোঁ আৰু সকলোৱে বহি পেলাই আজি এটা আলোচনাত বহিলোঁ আৰু সকলোৱে একজোট হৈ পেলাই যে আমি কাজিৰঙা জয়ী হ'ব লাগে আৰু এই বিজেপিক যে মানে পঠিয়াই দিব লাগে সেইটো কাৰণে আজি সকলো এটা ভাল আলোচনা হ'ল আৰু তেখেতলোকৰ এটা এনেই চাহমেল এটা হ'ল আৰু সকলো দলৰ আমাৰ যি বিৰোধী ঐক্য মঞ্চ অসমৰ আছে। আম আদমি পাৰ্টি আজি উপস্থিত নাই, আমাৰ ফালৰ পৰা দিয়া হৈছিল নে এতিয়া ভাল এটা আলোচনা হৈছে কোন আহিছে নাহিছে এইটো নহয়। হয়, অসম জাতীয় পৰিষদ ৰাজ্য দল আছে, চি পি আই আছে, চি পি এম। আচলতে আজি আমি গোটেইকেইটা দল আমি গোট খাইছোঁ আৰু ইয়াত এটা মানে ভাবি আছিলে মানুহবিলাকে, বিজেপি মানুহবিলাকে ভাবি আছিলে যে মৃণাল শইকীয়াক টিকেট দিব, মৃণাল শইকীয়া সাংসদ হ'ব, কিন্তু আপোনালোকে দেখিছে মৃণাল শইকীয়াকতো টিকেট বাদ দিয়ক। আজি লোকসভাত কোনোদিন মাত নমতা, ৰাজ্যসভাত কোনোদিন মাত নকতা বাহিৰৰ এটা মানুহ মানে কামাখ্যাত আছা, যদিও চাহ জনগোষ্ঠীৰ তেখেতৰ নেতা লিডাৰ বুলি নুদোকা হ'ল, মানে চাহ জনগোষ্ঠীৰ লিডাৰ হৈ বিভিন্ন সা সমিলে নুদোকা হ'ল, কিন্তু চাহ জনগোষ্ঠীটোৰ কাৰণে বিধানসভা লোকসভা আদি ক'তো এষাৰো মাত নমতা সেই মানুহটোক যেতিয়া টিকেট দিলে আৰু পুৰণা বিজেপিবিলাক ইতিমধ্যে পুৰণা যিবিলাক বিজেপি লিডাৰ মৃণাল শইকীয়াৰ লেখীয়া বহুত লিডাৰ ইতিমধ্যে বিতুষ্ট হৈছে আৰু তেনেকুৱা এজন মানুহক আচলতে আমাৰ হৰুৱাবৰ কাৰণে বা আমি হেৰি কৰিবৰ কাৰণে ইমান চিন্তা বিষয় নহয়। আৰু আমি ৰজনা টিকি যি প্ৰকৃত চাহ জনগোষ্ঠীৰ এগৰাকী লিডাৰ হিচাপে যোৱা বিধানসভাত তেখেতে যথেষ্টখিনি মাত মাতি আহিছে আৰু আমি তেখেতৰ নেতৃত্বতে এই লোকসভা বিজেপিক, এই ভ্ৰষ্টাচাৰী বিজেপিক উফৰাবৰ কাৰণে আমি সকলো দল ঐক্যমত পোষণ কৰিছোঁ। ইতিমধ্যে আমি আজিৰ পৰা আমি ইতিমধ্যে কাম আৰম্ভ কৰিছোঁ। মই কেইবাজনো আছে, আমি বিৰোধী আটাইকেইটা দলে আজি আলোচনা কৰিলোঁ, আমাৰ কেণ্ডিডেট ৰজলিনা টিকিও আছিলে। আমি দলবিলাকে সিদ্ধান্ত লৈছোঁ যে আমি কিছুমান মেছেজ ৰাইজৰ মাজলৈ লৈ যাম আৰু ৰাইজক আস্থাত লৈ, বিশ্বাসত লৈ আমি যিকোনো প্ৰকাৰে আমি ৰজনা টিকিক জয়যুক্ত কৰাম। আৰু এটা কথা চাব, আপোনালোকে ৰাজ্যসভাত সাংসদ হৈ আছিলে, লোকসভাতো সাংসদ হৈ আছিলে কামাখ্যা প্ৰসাদ চাথা, কি কৰিলে? একেবাৰে টোটেল যিটো ব্যৰ্থ বুলি কয় ফেইলাৰ মানুহ এটা, এক্সপায়াৰ্ড হৈ যোৱা, যোৰহাটত এক্সপায়াৰ্ড হৈ যোৱা মানুহ এটা আনি ইয়াত জাপি দিছে যে কাজিৰঙা সমষ্টিটো এনেকুৱাটো ডাষ্টবিন নহয় যে এক্সপায়াৰ্ড হৈ যোৱা কোনোবা এটা মানুহ ইয়াতে লৈ আনি কেণ্ডিডেট দিব। গতিকে এই এক্সপায়াৰ্ড ফেইলাৰ মানুহ কাজিৰঙা সমষ্টিত গ্ৰহণযোগ্যতা নাই, কাজিৰঙা কোনো ভোটাৰে তেওঁক আঁকোৱালি নলয়। নিশ্চিতভাৱে ৰজনা টিকি এগৰাকী দক্ষ বিধায়িকা আছিল আৰু গ্ৰহণযোগ্যতা আছে, কাজিৰঙাৰ সৰুপথাৰ তেখেতৰ ঘৰ বাসিন্দা, গতিকে নিশ্চিতভাৱে ৰজনা টিকি জয়ী হ'ব। কাজিৰঙা লোকসভা সমষ্টিত ফেইলাৰ আৰু ব্যৰ্থ হোৱা মানুহৰ ইয়াত কোনো গ্ৰহণযোগ্যতা নাই। এটা কথা ক'ব বিচাৰিছোঁ এই সময়কণতে, যে 42 লাখ বুলি কৈ থাকে তেওঁলোকৰ সদস্য বিজেপিৰ, এতিয়া এগৰাকী মহিলাৰ লগত যুদ্ধ কৰিবৰ কাৰণে আমদানি কৰিব লগা হৈছে যোৰহাটৰ পৰা, কিমান লাজ লগা কথা এটা! এগৰাকী মহিলা ৰজনা টিকিৰ লগত যুঁজ দিবৰ কাৰণে এই কাজিৰঙা সমষ্টিটোত এজনো। হয়, মোস্তাক হুছেইন, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি ৰজনা টিকিৰ কেনেধৰণৰ প্ৰচাৰ অভিযান, কেনেধৰণে তেওঁলোক সাজু হৈছে এই সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে।